কাইলৈ শাওন মাহৰ শেষৰটো সোমবাৰ। যদি আপোনালোকে এতিয়াও কৰা নাই তেনেহ'লে এইটো সোমবাৰতে নিশ্চয় কৰক। বন্ধু বান্ধৱীসকল নমস্কাৰ, জীৱনৰেখা চেনেললৈ স্বাগতম জনাইছোঁ। শাওন মাহৰ সোমবাৰটো বিশেষ মুহূৰ্ত থাকে। মহাদেৱক শুদ্ধ মনেৰে পূজা কৰিলে মহাদেৱে ভক্তসকলৰ মনোবাঞ্ছা নিশ্চয় পূৰণ কৰে। মহাদেৱ বহুত সোনকালে সন্তুষ্ট হয়। একো নাই আপোনাৰ হাতত, এচলো পানী দিয়ে পূজা কৰক, নিশ্চয় প্ৰসন্ন হ'ব। কিন্তু এখন নিকা মন লাগিব, শুদ্ধ মনেৰে পূজা কৰিলে অৱশ্যেই ফল পাব। আজি মই কেইটামান উপায় দিম। যদি আপোনাৰ এতিয়াও বিবাহ হোৱা নাই বা আপোনাৰ সন্তানটো পঢ়া শুনাৰ প্ৰতি ধাউতি নাই বা আপোনাৰ স্বাস্থ্য একেবাৰে বেয়া হৈয়ে হৈ থাকে, বেমাৰ হৈ থাকে, এইবিলাকৰ বিষয়ে মই তিনিটা উপায় দিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, ভাল পালে লাইক কৰিব। আকৌ এনে ভিডিঅ' চাবলৈ হ'লে, পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'ব। যা হওক এতিয়া ভিডিঅ'টোৰ মাজলৈ যাওঁ। আজি মই যিকেইটা উপায় দিম শুদ্ধ মনেৰে কৰি চাওক, অৱশ্যে ফল পাব। প্ৰথমে হৈছে কোনো মহিলা মানে ছোৱালী বিবাহ উপযোগী মহিলা এতিয়াও বিবাহ হোৱা নাই, বাৰে বাৰে বিবাহ ভাগি যায়, বিবাহ হৈ হৈ ভাগি যায়, তেওঁলোকে কি কৰিব? তেতিয়া এই উপায়টো কৰিব। শাওন মাহত যিকোনো এটা সোমবাৰে কৰিব পাৰে। অকল শাওন মাহ বুলি নহয়, সোমবাৰে কৰিলেই হ'ল। যদি এই শাওন মাহতে কৰে তেতিয়াহ'লে খুব ভাল, পাৰিলে কাইলৈকে কৰক। ৰাতিপুৱা গা পা ধুই গা ধোওঁতে গা ধোৱা পানীত কেইটোপালমান কেঁচা গাখীৰ দি ল'ব আৰু গা ধুই থাকোঁতে মা গংগা আৰু ভগৱান শিৱক স্মৰণ কৰিব। পিছত ভগৱান শিৱ মন্দিৰত যাব। মন্দিৰত গ'লে খুব ভাল। মন্দিৰত গৈ যাওঁতে গাখীৰ আৰু চেনি লৈ যাব। গাখীৰত চেনি মিহলাই মহাদেৱক গা ধুৱাব। গা ধুৱাই মহাদেৱক বস্ত্ৰ পিন্ধাব লাগে। বস্ত্ৰ নলৈ কেঁচা সূতা পিন্ধাই লগুণৰ দৰে গাত মেৰিয়াই দিব। আকৌ ৰঙা চন্দনৰ ফুট দিব, ফুলৰ মালাও পিন্ধাব। 108টা বেলপাত মহাদেৱক অৰ্পণ কৰিব। প্ৰত্যেকখিলা বেলপাত দিওঁতে সূৰ্য বৰ সূৰ্য পত্নীক কামনা কৰিব আৰু এই কাম কৰাৰ পিছতে 16টা সোমবাৰে সোমবাৰ ব্ৰত পালন কৰিব। কৰাৰ পিছত মানে প্ৰত্যেকটো সোমবাৰে আপুনি 16টা ব্ৰত পালন কৰিব। সন্ধ্যাৰ সময়ত ব্ৰত পালন কৰি মহাদেৱ পাৰ্বতীক দৰ্শন কৰিবলৈ পাহৰি নাযাব। যাব মন্দিৰলৈ গৈ শিৱলিংগক জল অৰ্পণ কৰিব। জল অৰ্পণ কৰি আকৌ মন্দিৰৰ পৰা ওলাই আহোঁতে নন্দীৰ কাণত শীঘ্ৰে বিবাহ হোৱাৰ কথাটো কৈ দিব। ৰাতি ঘৰতে উত্তৰ দিশে মুখ কৰি এই মন্ত্ৰটো 108বাৰ জপ কৰিব। মন্ত্ৰটো মই লিখি দিছোঁ, শুদ্ধকৈ গাব। এই মন্ত্ৰটো ভালকৈ চাই ল'ব, মই লিখি দিছোঁ। এই মন্ত্ৰটো 108বাৰ নোৱাৰিলেও অন্ততঃ 3 মিনিটমান নিশ্চয় গাব। আপোনালোকে এই কামটো যদি মন্দিৰত গৈ অকণমান অসুবিধা পায় তেনেহ'লে ঘৰতে ধুনীয়াকৈ শিৱ পাৰ্বতী আৰু শিৱলিংগ স্থাপন কৰি ল'ব। নন্দীও থাকিব লাগিব, গোটেই ফেমিলিটো থাকিলে ভাল, গণেশ কাৰ্তিক সব থাকিলে ভাল। ফটোখন হ'লেও ঠিক কৰি ঘৰতে ঠিক কৰি ল'ব। আকৌ হৈছে বিদ্যাৰ্থীসকলৰ কাৰণে, যদি পঢ়াৰ প্ৰতি মন নবহে বিদ্যাৰ্থীসকলে তেতিয়া কি কৰিব, এটা বৰ ধুনীয়া উপায় আছে। আপোনালোকে শিৱ মন্দিৰত এই শাওন মাহতে কৰি পেলাই ভাল, কাইলৈকে কৰক। সোমবাৰৰ দিনা কালি ৰাতিপুৱা গা পা ধুই মন্দিৰলৈ গৈ গাখীৰত মিচিৰি মিহলাই ল'ব। গাখীৰত মিচিৰি মিহলাই শিৱলিংগত অভিষেক কৰিব। অভিষেক কৰি থাকোঁতে ওম নমঃ শিৱায় ওম নমঃ শিৱায় মন্ত্ৰ ফাঁকি জপ কৰি থাকিব। পঞ্চমুখী ৰুদ্ৰাক্ষ এটা হ'লেও ৰঙা ৰচিত পিন্ধিব লাগে। এই হাতত লৈ থাকিব, মানে ভগৱানক শিৱগুৰিত থৈ ল'ব লিংগত, তাৰপৰা আনি পেলাই আপুনি ডিঙিত পিন্ধিব। ঠিক ঠাক কৰি ল'ব, পঞ্চমুখী ৰুদ্ৰাক্ষমণি ৰঙা সূতাই বান্ধি ওচৰতে থৈ তাৰপৰা সেইটো পিন্ধি ল'ব আহোঁতে। তেতিয়া দেখিব আপোনাৰ ল'ৰাটো বা ল'ৰা ছোৱালীজনী পঢ়াৰ প্ৰতি আগ্ৰহ পাইছে। আকৌ হৈছে সুস্বাস্থ্যৰ কাৰণে কৰা উপায়। সোনকালে শুই উঠি যদি গা পা ধুই শিৱ মন্দিৰত যাব, মন্দিৰত ঘি চাকি লগাব, মলি যি আমি পূজাত ব্যৱহাৰ কৰোঁ সেই মলি ব্যৱহাৰ কৰি ধূপ চাকি লগাব। যাওঁতে কৰ্পূৰ এটুকুৰা লৈ যাব আৰু সেই কৰ্পূৰটুকুৰা মলিৰ ওপৰত তাতে জ্বলাই দিব। গাখীৰত কলা তিল দি শিৱলিংগক অভিষেক কৰিব
আৰু অভিষেক কৰোঁতে ওম নমঃ শিৱায় মন্ত্ৰ ফাঁকি জপ কৰি থাকিব। অভিষেক কৰাৰ পাছত মহামৃত্যুঞ্জয় মন্ত্ৰটো জপ কৰিব পাৰিলে ভাল, এঘাৰবাৰ কৰিব পাৰিলে খুব ভাল। মই লিখি দিছোঁ, চাই ল'ব। যদি বুজি নাপায় তেনেহ'লে নেটত চাৰ্জ কৰি দিব আপোনাৰ মোবাইলটোতে। আৰু এই মোবাইলটো গাব নোৱাৰিলে মন্ত্ৰটো শুনিলেও খুব ভাল, খুব একান্ত মনেৰে শুনিব লাগিব, তেতিয়া আপোনাৰ স্বাস্থ্য উন্নতি হ'ব। এই কৰ্মসমূহ আপোনালোকে যদি শাওন মাহত কৰিব পাৰিলে ভাল, যদি কৰিব নোৱাৰে প্ৰত্যেকটো সোমবাৰে কৰিব পাৰে। শাওন মাহত যদি কৰিব নোৱাৰে উপায় নাই, যিকোনো সোমবাৰে আপোনালোকে কৰিবচোন, খুব ভাল। আশা কৰোঁ ভিডিঅ'তে কিছু উপকৃত কৰিছে। এনে ভিডিঅ' মোৰ যোগ আকৌ আহিম। আজিলৈ আহিছোঁ, নমস্কাৰ।